নমস্কাৰ এই মুহূৰ্তত লৈ আহিছো এটা ব্রেকিং নিউজ পুনৰ ৰাজ্যত সংগঠিত হৈছে এক নৃশংস হত্যাকাণ্ড এজন লোকে পত্নীক এবাৰ ঘপিয়াই ঘপিয়াই হত্যা কৰিছে অৰ্থাৎ সুকা অস্ত্ৰে ঘপিয়াই হত্যা কৰিছে পত্নীক মুঠৰ ওপৰত পুনৰ ৰাজ্যত সংগঠিত হৈছে এক নৃশংস হত্যাকাণ্ড এই নৃশংস হত্যাকাণ্ড সংগঠিত হোৱাৰ পিছত কিন্তু অঞ্চলজুৰি তীব্র চাঞ্চল্য বিৰাজ কৰিছে সমান্তৰালকৈ আমি আপোনালোকক বিশাংশ দেখুৱাই চেষ্টা কৰিছো এইখন ৰাজ্যৰ এটা প্ৰান্তত এতিয়া এই ধৰণৰ এক নৃশংস হত্যাকাণ্ডৰ জোকাৰি গৈছে বুলি ক'ব লাগিব দাৰে ঘপিয়াই হত্যা কৰিছে পত্নীক আমি জনাই চেষ্টা কৰিছো যোৰহাটৰ পুলিমৰা আৰক্ষী থানাৰ অন্তৰ্গত সৰু চৰাই চাহ বাগানত নিশা সংঘটিত হৈছে এই ধৰণৰ হত্যাকাণ্ড বলুকৰ্মী নামৰ এজন লোকে তেওঁৰ পত্নী মঞ্জু কৰ্মীক ঘপিয়াই হত্যা কৰিছে মঞ্জু কৰ্মীৰ বয়স হৈছে 47 বছৰ নিশা সুৰামত্ত হৈ লোকজনে হত্যাকাণ্ড সংঘটিত কৰিছে হত্যাকাৰী বলুক ইতিমধ্যে স্থানীয় ৰাইজে বান্ধি ৰাখিছে আৰক্ষীয়ে হত্যাকাৰী বলুক গ্ৰেপ্তাৰ কৰি তদন্ত আৰম্ভ কৰিছে আমি ডাঙৰ খবৰ জনাই চেষ্টা কৰিছো যোৰহাটৰ পুলিমৰা আৰক্ষী থানাৰ অন্তৰ্গত সৰু চৰাইত চাহ বাগানত নিশা হত্যাকাণ্ড বলুকৰ্মী নামৰ এজন লোকে তেওঁৰ পত্নী মঞ্জু কৰ্মীক ঘপিয়াই হত্যা কৰিছে মুঠৰ ওপৰত ৰাজ্যত এতিয়া এই ধৰণৰ ঘটনা সংঘটিত হৈছে এক প্ৰকাৰে ক'বলৈ গ'লে ৰাজ্যত নৃশংস হত্যাকাণ্ডৰ ঘটনাই জোকাৰি গৈছে বুলি ক'ব লাগিব ঘটনাৰ স্থান হৈছে যোৰহাট আমি আপোনালোকক সমান্তৰালকৈ দৃশ্যাংশ দেখুৱাই চেষ্টা কৰিছো ডাঙৰ খবৰ বুলি ক'ব লাগিব ডাঙৰ খবৰ কিয়নো পুনৰ ৰাজ্যত সংঘটিত হৈছে এক নৃশংস হত্যাকাণ্ড সুৰামত্ত হৈ পত্নীক চোকা অস্ত্ৰে ঘপিয়াই হত্যা কৰিছে স্বামীয়ে চোকা অস্ত্ৰে ঘপিয়াই হত্যা কৰিছে পত্নীক পুনৰ ৰাজ্যত এই ধৰণৰ ঘটনা সংঘটিত হৈছে আমি জনাই যোৱাৰ চেষ্টা কৰিছো যোৰহাট পুলিবৰ আৰক্ষী থানাৰ অন্তৰ্গত সৰু চৰাই চাহ বাগানত নিশা হত্যাকাণ্ড বলুকৰ্মী নামৰ এজন লোকে তেওঁৰ পত্নী মঞ্জু কৰ্মীক ঘপিয়াই হত্যা কৰিছে নিশা সুৰামত্ত হৈ লোকজনে হত্যাকাণ্ড সংঘটিত কৰিছে সমান্তৰালকৈ হত্যাকাৰী বলুক স্থানীয় ৰাইজে বান্ধি ৰাখিছিল আৰু আৰক্ষীয়ে হত্যাকাৰী বলুক গ্ৰেপ্তাৰ কৰি তদন্ত আৰম্ভ কৰিছে কি কাৰণত আচলতে পত্নীক এই ধৰণে ঘপিয়াই ঘপিয়াই হত্যা কৰিলে সেয়া ৰহস্যৰ আৱৰ্তত কিন্তু সেই যিজন ব্যক্তি অৰ্থাৎ সেই লোকজনে সুৰামত্ত অৱস্থাত আছিল বুলি জানিব পৰা গৈছিল অৰ্থাৎ সুৰাপান কৰি আছিল তাৰ পিছতে এই ধৰণৰ ঘটনা সংঘটিত হৈছে আমাক মোক ৰাতিপুৱা ইনফৰ্মেশ্যন দিছিলে যে এনেকুৱা এটা মাৰ্ডাৰ হৈছিলে সৰু চৰাই বাগানত তো সেই মৰ্মে ইনভেষ্টিগেশ্যন পাই মই আহিলোঁ আহি পেলাই ইনভেষ্টিগেট কৰিলোঁ আৰু এতিয়া আগন্তুক আমাৰ পুলিচ ইনভেষ্টিগেশ্যন কৰিব ইঞ্চিডেণ্টটোত সেইখিনি তেওঁ মানে এটা শ্বাৰ্প ইনষ্ট্ৰুমেণ্ট দি তেওঁক হেৰি কৰা হৈছিলে তেওঁৰ মানে উণ্ড মানে অলপ জখম পোৱা গৈছে ডিঙিটোৰ হেৰি বডিত আমি মানে কি হ'ল ৰাতিপুৱা খবৰ পাইছোঁ যে বলুকৰ্মী পত্নীক মানে মঞ্জু কৰ্মীক বহুত হত্যা কৰিছে বুলি আমি খবৰ পাইছোঁ আৰু আহিলোঁ ইতিমধ্যে আৰক্ষীও আহিলে আৰু আৰক্ষীয়ে আহি বলুকৰ্মীক আটক কৰিছে আৰু যিহেতু এনেকুৱা এটা ঘটনা মানে হ'ব নালাগিছিলে আৰু তেখেতে যিটো কৰিছে তেওঁ সেইটো এটা দৃষ্টান্তমূলক শাস্তি পাব লাগে বুলি আমি ভাবোঁ অঁ শুনিছোঁ তেওঁলোকৰ মাজতে আগতে তেনেকুৱা মানে কাজিয়া পেচাল হৈ থাকে যে দুজনৰ মাজত তেওঁলোকৰ ছোৱালী এজনী আছে ছোৱালীজনী মহিলাগৰাকীয়ে প্ৰায় মানে আপোনাৰ 42 মান হ'ব মানে মোৰতো চেম নহয় একেলগে আমি পঢ়িছিলোঁ সৰু চৰাই চাহ বাগিচা পৰ্বতীয়া আমি বৰ্তমান বাগানৰ এতিয়া হেৰি প্ৰাক্তন সম্পাদক হয় মই বাগানৰ আমি মানে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110